প্ৰথমে সৰ্বভাৰতীয় যুৱ কংগ্ৰেছৰ অধ্যক্ষ শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ, লিংগ বৈষম্যৰ অভিযোগ আৰু তাৰ পাছত ডক্টৰ অংকিতা দত্তক কংগ্ৰেছৰ পৰা বহিষ্কাৰ। দল বিৰোধী কাৰ্যত লিপ্ত থকাৰ অপৰাধত বহিষ্কাৰ। ছবছৰৰ বাবে বহিষ্কাৰ অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভানেত্ৰী ডক্টৰ অংকিতা দত্তক। অৱশেষত কংগ্ৰেছৰ পৰা বহিষ্কাৰ ডক্টৰ অংকিতা দত্তক। দল বিৰোধী কাৰ্যত লিপ্ত থকাৰ অপৰাধত ছবছৰৰ বাবে বহিষ্কাৰ কৰা হ'ল অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভানেত্ৰীগৰাকীক। শনিবাৰে সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তাৰিক আনোৱাৰে দলৰ ৰাষ্ট্ৰীয় সভাপতিয়ে ডক্টৰ অংকিতা দত্তক বহিষ্কাৰ কৰে বুলি এক প্ৰেছ বিজ্ঞপ্তিযোগে সদৰি কৰে। ডক্টৰ অংকিতা দত্তক ছবছৰৰ বাবে দলৰ প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ কৰা হৈছে বুলি বিজ্ঞপ্তিখনত উল্লেখ কৰা হৈছে। পিছে কিয় বহিষ্কৃত হ'ল ডক্টৰ অংকিতা দত্ত? উল্লেখ, ডক্টৰ অংকিতা দত্তই অলপতে সৰ্বভাৰতীয় যুৱ কংগ্ৰেছ কমিটিৰ অধ্যক্ষ শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে টুইটযোগে এক ভয়ংকৰ অভিযোগ উত্থাপন কৰিছিল। তিনিটা টুইটযোগে ডক্টৰ অংকিতা দত্তই যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষগৰাকীৰ বিৰুদ্ধে নিৰ্যাতন আৰু লিংগ বৈষম্যৰ দৰে অতি গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল। তদুপৰি শ্ৰীনিবাস বিভিৰ সন্দৰ্ভত কংগ্ৰেছ নেতা ৰাহুল গান্ধীক অৱগত কৰাৰ পাছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰো অভিযোগ উত্থাপন কৰিছিল যুৱ নেত্ৰীগৰাকীয়ে। এই প্ৰসংগই সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিৰ লগতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিতো ধুমুহাৰ সৃষ্টি কৰিছিল। সমগ্ৰ বিষয়টো সন্দৰ্ভত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই অংকিতা দত্তৰে কথাও পাতিছিল। তাৰ পাছতেই প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ মন্তব্য, মই অংকিতাক বুজাইছোঁ, মোৰ কথাখিনি মানিব। ইয়াৰ পাছতে ডক্টৰ অংকিতা দত্তই যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষগৰাকীৰ বিৰুদ্ধে দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে আৰু আৰক্ষীয়ে এই এজাহাৰ চি আই ডিলৈ প্ৰেৰণ কৰে। ইতিমধ্যে চি আই ডিয়ে ডক্টৰ অংকিতা দত্তৰ জবানবন্দী গ্ৰহণ কৰিছে। ইয়াৰ বাহিৰেও ডক্টৰ অংকিতা দত্তৰ অভিযোগ সন্দৰ্ভত ইতিমধ্যে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষগৰাকীয়ে আইনী জাননী প্ৰেৰণ কৰিছে। আনহাতে ডক্টৰ অংকিতা দত্তক দলৰ পৰা বহিষ্কাৰৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। তেওঁৰ মন্তব্য, ডক্টৰ অংকিতা দত্তক এ আই চি চিয়ে ছবছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰিছে, সেই সম্পৰ্কে মোৰ ক'ব লগা নাই। দিল্লীৰ পৰা এখন পত্ৰ পাইছোঁ আৰু আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ যিখন ডিচিপ্লিনেৰী একশ্যন কমিটি তাৰ যিজন মেম্বাৰ ছেক্ৰেটেৰী শ্ৰীযুত তাৰিক আনোৱাৰ ডাঙৰীয়া, তেখেতে অংকিতা দত্তক ছবছৰৰ কাৰণে দলৰ প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ কৰিছে। এইটো এ আই চি চিৰ সিদ্ধান্ত। মই আপোনালোকক ইতিমধ্যে এ আই চি চিয়ে সেই সিদ্ধান্তটো ৰাজহুৱা কৰিছে আৰু এই ক্ষেত্ৰত মোৰ বেছি ক'বলগীয়া নাই। ইফালে ডক্টৰ অংকিতা দত্তৰ প্ৰসংগত প্ৰথমৰে পৰা মাত মাতি অহা চৰকাৰ, বিজেপি দলৰ দৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ডক্টৰ অংকিতা দত্তক দলৰ পৰা বহিষ্কাৰ কৰা সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া, অংকিতা দত্তৰ বিষয়টো কংগ্ৰেছ দলে তদন্ত কৰিব লাগিছিল, তাকে নকৰি কংগ্ৰেছে অংকিতা দত্তক দলৰ পৰা বহিষ্কাৰ কৰে, কংগ্ৰেছে বিষয়টো নিজৰ মঞ্চত সমাধান কৰিব নোখোজে, আইনৰ জৰিয়তে সমাধান হোৱাটো বিচাৰে, আজিৰ পৰা পুলিচে পুলিচৰ কাম কৰিব। কংগ্ৰেছ দলে এই বিষয়টো নিজৰ মঞ্চৰ মাজত সমাধান কৰিব লাগিছিল। যেতিয়া ছোৱালী এজনীৰ গাত কোনোবাই হাত উঠোৱা বুলি এটা অভিযোগ আহে, তেতিয়া অন্তত তদন্ত কমিটি এখন কৰি বিষয়টো তদন্ত কৰিব লাগিছিল আৰু তদন্তৰ পিছত অংকিতা দত্ত দোষী হয় নহয় বা আন কোনোবা এজন দোষী হয় নে নহয় এইটো এটা তদন্তৰ জৰিয়তে প্ৰমাণ কৰিব লাগিছিল। তাকে নকৰি আজি কংগ্ৰেছে অংকিতা দত্তক বহিষ্কাৰ কৰা বুলি বাতৰি ওলাইছে। তাৰমানে কংগ্ৰেছে বিষয়টো নিজৰ মঞ্চৰ ভিতৰত সমাধান কৰিব নোখোজে, তেওঁলোকে আইনৰ জৰিয়তে সমাধান হোৱাটো বিচাৰে। গতিকে আজিৰ পৰা পুলিচে পুলিচৰ কাম কৰিব। আজি মই 4-5 দিনটো মই ৰখি আছিলোঁ যে পাৰ্টিতে সমাধান হৈ যাওক। যদি পাৰ্টিয়ে সমাধান নকৰিলে এতিয়া পুলিচে কেছ ৰেজিষ্টাৰ কৰিব লাগিব, নিজৰ কাম কৰিব লাগিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এনে মন্তব্যৰ পাছত বুজা গৈছে যে ডক্টৰ অংকিতা দত্তই যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষগৰাকীৰ বিৰুদ্ধে দিয়া এজাহাৰৰ সন্দৰ্ভত তদন্ত হ'ব। কিন্তু কংগ্ৰেছৰ পৰা বহিষ্কৃত হৈ ডক্টৰ অংকিতা দত্তই এতিয়া কি ৰাজনীতি কৰে সেয়াই হ'ব গুৰুত্বপূৰ্ণ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।